আজি উদাস কণ্ঠ মোৰ, ছন্দহীন গীতৰ সুৰ, দুবাহুত শূন্যতা, চৌদিশে মৌনতা, মনৰ গভীৰত পৰিৰল সপোনবোৰ। কৰেনো এজাক ধুমুহা ক্ষণবোৰ সৰি যায়, সেমেকা দুচকুৰ পৰা দুটুপাল মৰম পৰি যায়। সন্ধিয়াৰ আকাশত সপোন অস্ত গ'ল, নোপোৱাৰ বেদনা পায়ো যে হেৰুৱা আশাৰ সমাধি হ'ল। কোনে কয় তুমি নাই, মইতো নহয় অকলশৰীয়া। পক্ষীবোৰ যেতিয়া ঘৰমুখী হয়, মোৰো মনে তেতিয়া যাব খোজে তোমাৰ কাষলৈ। নাই নাই দেখোন তুমি, সঁচাকৈয়ে গুচি গ'লা। মিঠা মিঠা কিছু কথা মিছাকৈয়ে কৈ গ'লা, এতিয়া কেৱল শূন্যতাৰ কোলাহল। অসহায়ভাৱে নিজকে সোধোঁ, পাম জানো বিচাৰি আৰু তোমাৰ হেৰুৱা ঠিকনা।